মোবাইল ফোন অবিহনে আজি আমাৰ এই জীৱনটো আমি কল্পনা কৰিব নোৱাৰোঁ। আৰু হয়, বহুত ক্ষেত্ৰত মোবাইলে আমাক বিভিন্ন ধৰণে সহায় কৰিছে আমাৰ এই দৈনন্দিন, আমাৰ এই গতানুগতিক জীৱনত। আমাৰ এই যান্ত্ৰিকতাৰ এই যুগত আমাক বিভিন্ন ধৰণে বহুত ক্ষেত্ৰত আমাক মোবাইলে আমাক সহায় কৰিছে আৰু আমাৰ বহুতখিনি কাম আমাৰ সহজ কৰি পেলাইছে। কিন্তু চাওক, প্ৰতিটো বস্তুৰে এটা ইউজৰ ভাল দিশ আৰু বেয়া দিশ থাকে। এই বস্তুটো আমি জানিব লাগিব, তাৰ ইউজটো আমি কেনেকুৱা কৰি আছোঁ। গতিকে কোনো এটা বস্তু ভাল বেয়া নাথাকে, তাৰ ব্যৱহাৰ বা তাৰ ইউজটো ভাল বেয়া থাকে। তো আমি বস্তুটোৰ ভাল ইউজ জানিব লাগিব, যাতে আল্টিমেটলি বস্তুটো ভাল কৰাতকৈ আমাৰ যদি অন্যায় কৰা আৰম্ভ কৰে, সেই বস্তুটো আমি গুৰুত্ব দিব লাগিব। মই ডক্টৰ সন্দীপন শৰ্মা, আৰু আজি আমি কথা পাতিম যে আমাৰ মোবাইলে বা স্মাৰ্টফোনে আমাক কিদৰে আমাৰ শিশুসকলক, স্পেচিয়েলি 16 বছৰৰ তলৰ এই ল'ৰা ছোৱালীসকলক ইফেক্ট কৰে বিভিন্ন ধৰণে, শাৰীৰিকভাৱে, মানসিকভাৱে, মগজুত কিদৰে এইটো বা বিভিন্ন দিশত আমাক কিদৰে ইফেক্ট কৰে। বহুতে কৈছে যে আমি সৰু ল'ৰা ছোৱালীৰ কথাই কিয়, আমি ডাঙৰ কথা কিয় নকওঁ। হয়, ডাঙৰ কথাও কেতিয়াবা ক'ম, কিন্তু সৰু ল'ৰা ছোৱালীৰ কথা কোৱাটো বেছি দৰকাৰ এই কাৰণে, কাৰণ তেওঁলোক এটা বিকাশশীল এটা ষ্টেজত আছে, এটা ডেভেলপমেণ্টেল ষ্টেজত আছে। তেওঁলোকৰ মগজু, তেওঁলোকৰ মন, তেওঁলোকৰ শৰীৰ, এই তিনিটা বস্তু, মাইণ্ড, তেওঁলোকৰ বডি আৰু ব্ৰেইন, এই তিনিটা বস্তু তেওঁলোকৰ ডেভেলপমেণ্টেল ষ্টেজত আছে। আৰু ডেভেলপমেণ্টেল ষ্টেজত থকা বস্তুবিলাকক বেছিকৈ ইফেক্ট কৰে এটা পৰিপক্ক বা মেচিয়ৰ্ড মানুহ এটাৰ তুলনাত। চ' আমি আজি শিশুসকলৰ বিষয়ে কথা পাতিম, আৰু প্ৰতিজন অভিভাৱক বা প্ৰতিজন হয়তো মানে যিখিনি ঘৰৰ বয়োজ্যেষ্ঠ লোক আছে, তেওঁলোকে ভিডিঅ'টো খুব ভালদৰে চাব আৰু ভিডিঅ' শ্বেয়াৰ কৰি দিব। মই ডক্টৰ সন্দীপন শৰ্মা, আৰু যদি আপুনি ভিডিঅ'টো ভাল পায়, আপুনি প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব। চাওক, স্মাৰ্টফোনৰ কথাটো ক'ব গ'লে, আমাৰ যিটো সমীক্ষা মতে দেখা গৈছিল যে 2014 চনত ভাৰতত প্ৰায় স্মাৰ্টফোন ইউজাৰ আছিলে 30%, আৰু এইটো লাহে লাহে 40%লৈকে ইনক্ৰিজ হৈছে। তো এটা মেজৰিটি অফ পপুলেশ্যনে বৰ্তমান স্মাৰ্টফোন ইউজ কৰে। মোবাইল ফোনৰ কথা কোৱা নাই, স্মাৰ্টফোন গেজেট মানে ফোন কৰাৰ বাহিৰে আমি বহুত কাম কৰিব পাৰে। তো লাহে লাহে ইউজাৰ বাঢ়ি গৈ আছে। সমীক্ষাত আৰু এটা দেখাইছে, প্ৰায় 50%তকৈ বেছি পেৰেণ্টছে নিজৰ ল'ৰা ছোৱালীক মোবাইল ফোন ইউজ কৰিব দিয়ে। এইটো খুব ডাঙৰ কথা। আৰু এটা সমীক্ষা আৰু এটা ষ্টেটিষ্টিক্সে দেখাইছে যে প্ৰায় 3-4 বছৰৰ শিশুই, আজিৰ ডেটত 3-4 বছৰৰ বয়সৰ শিশুৱে 6-7 ঘণ্টা ডেইলি মোবাইলৰ লগত ব্যস্ত হৈ থাকে। তো কেনেকৈ কেনেকৈ চকুত, কেনেকৈ ব্ৰেইনত, কেনেকৈ তেওঁলোকে হেল্থত ইফেক্ট কৰে, এইটো খুব গুৰুত্বপূৰ্ণ আৰু আমি এইটো জনা উচিত। চাওক, মোবাইল আমি ইউজ কৰিব লাগে। বহুতে এইটো কথা ক'ব যে আজিকালিতো মোবাইল ইউজ কৰিবই লাগে, উপায় নাই, মোবাইলটো আমি কেনেকৈ ইউজ নকৰিম। হয়, কিন্তু মোবাইলটো যিখিনি ইউজ হৈ আছে তাৰ 90% মিছইউজ হৈ আছে। 10% যে সঁচাই এডুকেশ্যনেল কিবা পাৰ্পাজত, শিক্ষাৰ কিবা পাৰ্পাজত যদি তাত কিবা ভিডিঅ' আহিছে বা তাত কিবা অনলাইন ক্লাছ আহিছে, বেলেগ কথা। কিন্তু মেক্সিমাম ইউটিউবৰ ভিডিঅ' বা কিবাকিবি বিভিন্ন ধৰণৰ আপোনাৰ হয়তো মনোৰঞ্জনৰ কাৰণে হওক বা আপোনাৰ গেমছৰ কাৰণে হওক, এইটো বস্তু ইউজ হৈ আছে, যিটো ইমান এচেঞ্চিয়েল নহয়। এইটো এণ্টাৰটেইনমেণ্ট হয়, এইটো এচেঞ্চিয়েল নহয়। চ' এডুকেশ্যনৰ কাৰণে বা শিক্ষাৰ কাৰণে যদি কিবা এপ ইউজ হৈছে, সেইটো অকল 10-20%, মাত্ৰ 20% ইউজ হৈছে। বাকী যে 80% হয়তো আমাৰ সিমান দৰকাৰী কাম নহয়, তাতো আমি ল'ৰা ছোৱালীক ব্যস্ত কৰি ৰখাইছোঁ। ব্যস্ত কৰা আচলতে বহুত কাৰণ আছে। এটা হ'ল কি, ল'ৰা ছোৱালীয়ে লাহে লাহে এইটো বস্তু এডিকশ্যন হৈ আছে, যাক আমি কওঁ ডিজিটেল টেকন'লজি এডিকশ্যন। ডিজিটেল টেকন'লজি এডিকশ্যন এটা নতুন এটা ৱৰ্ড আহিছে, আপুনি জানিব লাগিব। ইভেন এটা মেণ্ডি চেলিগেৰী বুলি এজন তেওঁ থেৰাপিষ্ট হয়, আৰু তেওঁ এনেকৈ ডিজিটেল টেকন'লজি এডিকশ্যনৰ ওপৰত তেওঁ মানে বহুতখিনি গৱেষণা কৰিছে। তেওঁ কৈছে যে ল'ৰা ছোৱালীক মোবাইলটো হাতত তুলি দিয়া আৰু অলমষ্ট এটা বটল, মদৰ বটল এটা তুলি দিয়া একে বুলি তেওঁ কৈছে, যিখিনি এফেক্ট কৰিব মানে কচুপ। এইটো খুব ইম্পৰ্টেণ্ট এটা ষ্টেটমেণ্ট তেওঁ দিছে, খুব দৰকাৰী কথা এটা কৈছে। আৰু চাওক, এই যে কি কাৰণত দিয়ে, কি কাৰণত দিয়ে মানে ল'ৰা ছোৱালীবিলাকে বিচাৰে প্ৰথম কথা, চ' দি দিয়ে। নাম্বাৰ টু হয় কি, কিছুমানে ল'ৰা ছোৱালীক ভাত খোৱাবৰ কাৰণে হওক, সেইটো মানে কিবা এটা ভিডিঅ' বা কিবা এটা চলাই ৰাখিলে ভাতটো খাব, ব্যস্ত হৈ থাকিব, সেইটো কাৰণে দিয়ে। কিছুমান মাকে কি কৰে বা দেউতাকে কি কৰে যে ডিষ্টাৰ্ব নকৰিব, নহ'লে মোৰ কামত আহি ডিষ্টাৰ্ব কৰিব, মাকজনীয়ে বা দেউতাকজনে ভালকৈ শান্তিমতে, দেউতাকজনে হয়তো অফিচৰ কামখিনি ঘৰত ভালকৈ কৰিব পাৰে বা মাকজনে হয়তো পাকঘৰৰ কাম বা ঘৰৰ দৈনন্দিন জীৱনৰ কামখিনি ভালকৈ কৰিব পাৰে, তাৰ কাৰণে কি কৰে যে মোবাইল হাতত দি থৈ দিয়ে যে হ'ব যা ব্যস্ত হৈ থাক, মোক ইমান ডিষ্টাৰ্ব নকৰিবি। কিন্তু আল্টিমেট সেইটো কৰাৰ লগত মই সেইটোৱে কৈছোঁ যে ভাল ইউজ হওক। পঢ়াৰ কাৰণে যদি ইউজ কৰিছে বোলে মোবাইলটো মই কেলকুলেটাৰ হিচাপে ইউজ কৰিছোঁ কৰক, অথচ আৰু কেলকুলেটাৰ বেলেগকৈ আমি কিনিব পাওঁ, ষ্টিল মানিলোঁ যে মোবাইলৰ কেলকুলেটাৰটো ইউজ কৰিলে, কিন্তু বা অনলাইন ক্লাছে কৰিবা কৰিলে, কিন্তু বাকীখিনি কি হৈ আছে যে ভিডিঅ' চোৱা বা গেম খেলা, এইটোতো প্ৰপাৰ ইউজ নহয় মোবাইলৰ। তো এই বস্তুটো গুৰুত্বপূৰ্ণ। তো এতিয়া কথাটো হ'ল, আমি এতিয়া নেক্সট ষ্টেপটো জানো যে আমি গম পালোঁ যে কিয় ইউজ কৰিব দিয়ে মেক্সিমাম পেৰেণ্টছে নিজৰ ল'ৰা ছোৱালীক, যে তেওঁলোকৰ নিজৰ কনভিনিয়েঞ্চ আৰু ল'ৰা ছোৱালীয়ে বিচাৰে এইটো বস্তু। এতিয়া আহোঁ যে আমি কিদৰে
আপোনাক ইফেক্ট করে। আর তারপর আমি জানিম যে আমি অকল এইটা জানিলে নহব যে কিদরে ইফেক্ট করে, আমি জানিম, মই সলিউশন দিম আপোনালোক যে আপনি কেনকে লড়া ছলিক তারপর আঁতর করব পাৰিব। এতিয়া আমি যেটা আমার সেকেন্ড ফেজ আমার ভিডিওর যে ইফেক্ট কেনকে করে, প্রথম কথা হল হেলথ ইফেক্ট করে, বডি ইফেক্ট করে। সব এই যে গ্রোয়িং এজত ন, তেওঁলোকৰ বোন জয়েন্ট মাসল এইবিলাক স্টিমুলেশন লাগে, তেওঁলোকে খেলিব লাগে। সেই সময়ত আমি কাবাডী খেলিছিলোঁ, তেওঁলোকে ইউনো পথাৰত যাই পেলাই ফুটবল খেলিব, ভলীবল খেলিব, বেডমিণ্টন খেলিব, ক্ৰিকেট খেলিব। আজিকালি ব্যস্ত থাকে মোবাইলত, 7-8 ঘণ্টা ব্যস্ত থাকে, ফলত কি হয়, তেওঁলোক যদি ফিজিকেল ষ্টিমুলাছ লাগে, যিখিনি যিখিনি শাৰীৰিক ব্যায়াম, শাৰীৰিক চৰ্চা লাগে, সেইখিনি কমি গৈছে। আল্টিমেটলি আজিকালিৰ মেদবহুলতাৰ যিটো সংখ্যা দিনক দিন বাঢ়ি গৈছে, দেখিছে মেদবহুলতা বাঢ়িছে মানে আল্টিমেটলি ডাঙৰ হোৱাৰ পিছত তেওঁলোকৰ ডায়েবেটিছ প্ৰেছাৰৰ চান্সটো বাঢ়ি যাব। আজিকালি আগৰ দিনৰ তুলনাত আজিকালি শকত ল'ৰা ছোৱালীৰ পৰিমাণটো বাঢ়ি গৈছে, খুব দৰকাৰী, কাৰণ তেওঁলোকে মেক্সিমাম বাহিৰত যে খেলিব লগা আজিলৈ দেখা নাপায়। আজিলৈ আপুনি কওক পথাৰত কেইটা ল'ৰা ছোৱালী আপুনি ফুটবল খেলা বা ক্ৰিকেট খেলা দেখা পাইছে, নাই, বহুত কমি যায় আছে দিনক দিনে। সেই পথাৰো নাই ঘৰ বান্ধি, বা আপুনি ইণ্ডাষ্ট্ৰি বনাই আপুনি সেইবিলাক নষ্ট মানে নোহোৱা হৈ গ'ল, আজিকালি জেগাও নাই খেলিবৰ কাৰণে, আৰু এই ল'ৰা ছোৱালীবিলাকৰ সেই মানসিকতাটো নাই। তো এইটো বস্তু খুব দৰকাৰী। তো সেইটো এটা কথা, শাৰীৰিকভাৱে তেওঁলোকৰ যিটো ডেভেলপমেণ্টত বহুত বিখিনি তেওঁলোকৰ ইফেক্ট কৰে, তো সেইটো এটা কথা। নেক্সট কথাটো হ'ল যে মনত কিদৰে ইফেক্ট কৰে। দেখা গৈছে ষ্টাডি মতে, গৱেষণা মতে, যিবিলাক ল'ৰা ছোৱালী মোবাইলত ব্যস্ত থাকে, তেওঁলোকৰ বিহেভিয়াৰেল, ইম'শ্যনেল আৰু হাইপাৰ এক্টিভ বিভিন্ন ধৰণৰ চাইকিয়াট্ৰিক প্ৰব্লেম হয়, মানে মানসিক রোগ হওয়ার চান্সটো বাড়ি যায়। ইভেন এই পর্যন্ত দেখাইছে যে মোবাইল ফোন বা স্মার্টফোন বেশিকে ইউজ করা লড়া ছিল ADHD অ্যাটেনশন ডেফিসিট হাইপার অ্যাক্টিভিটি ডিসঅর্ডার হওয়ার চান্সটো বেশি। তেওঁলোকে এগ্রেসিভ হয়ে যাব পারে, সোনকালে খঙাল হব পারে, তেওঁলোকৰ পড়াশুনাত মন বহাটো কমি যাব পারে। ইভেন দেখাইছে যে তেওঁলোকে সোসাইটির লগত মিলি চলিব পারা ইন্টারেক্টিভ ক্যাপাসিটিটো বহুত কমি যায়, খুব দরকারি। কিয় মই কৈছো, আগতে আমার লড়া ছোৱালীবিলাক আইতাকৰ লগত বহি সাধুকথা শুনিছিলে, হয়তো ককাকৰ লগত সন্ধিয়া ওলাই বজাৰলৈকে গৈছিল, আজিকালি লড়া ছোৱালী নেযায়, কারণ তেওঁলোকে মোবাইলটো ব্যস্ত হৈ আছে। তো যিটো তেওঁলোকে সেই ককাকৰ লগত যিটো ইণ্টাৰেকশ্যন হৈছিলে, যিটো মনৰ ভাৱ আদান প্ৰদান হৈছে আইতাকৰ লগত শিকি পেলাই, সেই জীৱনৰ কিছু কথা আমি কিতাপ বা মোবাইলত শিকিব নোৱাৰোঁ, আমি মানুহৰ পৰা শিকোঁ, আমাৰ ডাঙৰ আমাৰ বয়োজ্যেষ্ঠ লোকসকলৰ পৰা শিকোঁ। যিটো ইণ্টাৰেকশ্যন আজিকালি ল'ৰা ছোৱালী নাই, আপোনাৰ লগত ৰুমত বহি থাকিব, আপোনাৰ ডাঙৰ বহি থাকিব, ল'ৰা ছোৱালীটো কোনো মাত বোল লগত পাত্তাই নিদিয়ে যে সি নিজে মোবাইলটো কিবা বহি আছে। তো এইটো বিহেভিয়াৰেল ইছ্যু, তাৰ আল্টিমেটলি কি ক'ব, যে তাৰ বিহেভিয়াৰটো বেয়া, এটা এটা জগৰীয়া কোনো মাক বাপে ক'ব এইটো মাতেই নিদিলে, এইটো মোৰ মোবাইলটো চাই সন্মুখত বহি থাকিলে, তো এইটো মিছবিহেভ কৰা হ'ল। সি যিটো মানে এটা এটা হেৰি হৈ আছিলে, এটা কনভাৰ্চেশ্যন হৈ আছিলে, তাত হয়তো পেহাকজন আছিলে, পেহীকজন আছিলে, ককাকজন আছিলে, কেইবাজনে কৈ আছিলে, একেবাৰে সুধিছে এনচাৰ দিয়া নাই ল'ৰাটোৱে, বিকজ হি ছ' মাছ এডিক্টেড। কৈ দিছে না এই যে মেণ্ডিছ এলিগেৰী বুলি কৈছিলোঁ, তেখেতে কৈ দিছে ৰিচাৰ্চাৰ আৰু থেৰাপিষ্ট যে স্মাৰ্টফোন দিয়া আৰু মদৰ বটল এটা দিয়া প্ৰায় অলমষ্ট চিমিলাৰ ল'ৰা ছোৱালীৰ হাতত। তো এইটো কথা, তো আল্টিমেটলি শরীরতো ইফেক্ট করে, তেওঁলোকৰ বিহেভিয়ারত ইফেক্ট করে, তেওঁলোকৰ মনত ইফেক্ট করে, ব্রেইনত ইফেক্ট করে, পড়ালেখার হয়তো মানে এটেনশনটা কমে যায়। কিতাব আছে কিতাব পড়া, মোবাইলত PDFটো পড়া দরকার নাই নহয়। সো এইটো এটা কথা। তো বিভিন্ন ধরনের ইফেক্ট করে গমল। নেক্সট আছে চকু ইফেক্ট করে, এই যে হার্মফুল রেজবিলাক, কারণ সব এখন কিতাব আপনার মোটামুটি যদি আপনি কয় কিতাব এখন কিতাব এখন এইখিনমান ডাঙর হব এখন কিতাব, তো এই যিখিনি বস্তু মই ইয়াত পড়িম, ইয়াত লিখা আছে, তো এইখিনি বস্তু মই মোবাইলৰ সৰু স্ক্ৰীন এখনত চাব লাগিব, মাত্ৰ সৰু, কিতাপখন কিমান ডাঙৰ, মোবাইলটো কিমান সৰু। সো কি হয়, মোৰ চকুত এটা স্মল এৰিয়াত কনচেনট্ৰেট কৰিব লাগে, সো আইট ষ্ট্ৰেছ পৰে। মই ডাঙৰ জাগা এটা যেনেকৈ চাই পঢ়িব পাৰোঁ, সৰু চকুৰে চোৱাৰ লগে লগে ষ্ট্ৰেছ পৰে চকুত। তো আল্টিমেটলিকে চকুত ইফেক্ট কৰিলে, আল্টিমেটলি কি হয়, এই চকুত ইফেক্ট কৰে, আৰু ইফেক্ট কৰাৰ লগে লগে তেওঁলোকৰ পাৱাৰৰ প্ৰব্লেম হ'ব, লাহে লাহে চকু বিষাব, মূৰ বিষাব, ফেটি হ'ব, ভৱিষ্যতে যিটো প্ৰব্লেম কৰিব। নেক্সট আৰু ইম্পৰ্টেণ্ট কথা এটা হ'ল কি, মোবাইল ফোন ইউজৰ লগত, যে আপুনি যদি বেছিমান আৰ্টিফিচিয়েল লাইটত থাকে, নেচাৰেল লাইটত নাই, আপুনি আপুনি পৰিৱেশ প্ৰকৃতি নাজানে, কি নেচাৰ মাডাৰৰ কথা নাজানে, আপুনি মোবাইল ইউজ কৰি আছে, দেখা গৈছে আৰ্টিফিচিয়েল ৰেজ যদি চকুৰে সোমায়, আপোনাৰ শ্লিপ পেটাৰ্ণটো, টোপনি পেটাৰ্ণটো বেয়া। আল্টিমেটলি বহুত ল'ৰা ছোৱালী আজিকালি টোপনিৰ প্ৰব্লেম, সৰু ল'ৰা ছোৱালী আজিকালি টোপনিৰ প্ৰব্লেম। তো চাওক কিমানখিনি ইফেক্ট করে, পড়া, কনসেনট্রেশন, ব্রেইন ক্যাপাসিটি, IQ, বিহেভিয়ার, ইমোশন, তেওঁৰ মন, তেওঁৰ শরীর, সব ফালে দি, ঠিক আছে। তো এটা আহো যে কি করা যায়, একটু উপায়টো কি আছে। চাওক মই আগতে কৈছো যে 80% মিসইউজ হয়, সেই মিসইউজখিনি কমাই দিয়ক, 20% অপরিহার্য, যত আমি মোবাইলটো ইউজ করবই লাগিব, আপনি ইউজ করব দিয়ক। তো এটা কিছুমান কান্ট্রিত, যে জার্মানি, ফ্রান্স, বেলজিয়াম, এনেকা কান্ট্রিত কিছুমান সিহঁতৰ গভর্নমেন্টে, সরকারে কিছু নীতি নিয়ম, কিছু গাইডলাইন্স দিছে যে কেনেকে মোবাইল ইউজ করব। তেওঁলোকে কৈছে যে মোবাইলটো কনফার্ম মিনিমাল ইউজ করব লাগিব, যিমান পাৰে মিনিমাল। তাৰপিছত নেক্সট কথাটো আহিছে যে যিখিনি সময় ইউজ করব, তেওঁলোকে যাতে মিনিমাল ডিস্টেন্সত, মিনিমাম 20 সেন্টিমিটার ডিস্টেন্সত ইউজ করো, যাতে হার্মফুল মাইক্রোওয়েভ রেডিয়েশনবিলাক আমার বডিত নাহে, খুব দরকারি। সো সৰু ল'ৰা ছোৱালীৰ কথাটো আগেন ক'ব লাগিব,
ডাঙৰ মানুহৰ ব্ৰেইনটো মগজুটো ডাঙৰ, সৰু ল'ৰা ছোৱালী সৰু। চ' ছেম মোবাইল এটাৰ পৰা যিখিনি ৰেডিয়েশ্যন আছে সৰু ব্ৰেইন এটাৰ কাৰণে সেইটো বেছি হেভি হৈ যায়। ত' দেখা গৈছে অলমষ্ট টু টাইমছ মোৰ ৰেডিয়েশ্যন তেওঁলোকৰ ব্ৰেইনে এবজৰ্ব কৰে এজ তেওঁলোকৰ ব্ৰেইনটো সৰু, ডাঙৰ মানুহৰ ব্ৰেইনটো ডাঙৰ। গতিকে একে সময় একে সমান ৰেডিয়েশ্যন এটা দি আছোঁ, একেটা সম একে মোবাইলে ইউজ কৰি আছোঁ, একে চাৰ্ভেলৰ মোবাইল ইউজ কৰি আছোঁ, ত' এটা সৰু ব্ৰেইন আৰু ডাঙৰ ব্ৰেইন অভিয়াছলি সৰু ব্ৰেইনটোত বেছিকৈ এফেক্ট কৰিব, কাৰণ তাৰ কাৰণে এইটো পৰিমাণটো বাঢ়ি যায় বহুত। ত' তেওঁলোকে কৈছে কি অলপ মিনিমাম এটা ডিষ্টেঞ্চৰ পৰা ইউজ কৰক, ফোন কৰিলে বা কিবা কথা পাতিলে তেওঁলোকে হেণ্ড ফ্ৰী বা হেডফোন ইউজ কৰিব দিছে যাতে দূৰৰ পৰা ইউজ কৰে, নাম্বাৰ ওৱান। নাম্বাৰ টু, শোৱাৰ সময়ত যাতে মোবাইলটো লগত নাথাকে, কাৰণ আননেচেচাৰী সময়তে মোবাইলটো গাৰ কাষত ৰাখিব নালাগে, দূৰত ৰাখিব লাগে। এইটো বস্তু খুব ইম্পৰ্টেণ্ট। ল'ৰা ছোৱালীক মোবাইলটো দিয়াৰ আগতে এয়াৰপ্লেন মোডটোৱে অন কৰি দিব, ৱায়াৰলেছ সকলো মানে ৱাইফাই চব বন্ধ কৰি দিব, তেতিয়া তেওঁলোকৰ ৰেডিয়েশ্যন এক্সপ'জাৰটো বহুত বেছি কমি যায়। তো এইখিনি বস্তু তেওঁলোকে মেইনটেইন কৰিব বিচাৰে, দূৰত্ব মেইনটেইন কৰিব, প্ৰথম কথা টাইম যিমান পাৰে কমাওক, অনলি খুব দৰকাৰী কামত ইউজ কৰক, একদম যিটো মানে খুবেই ইম্পৰ্টেণ্ট তাতে ইউজ কৰক। সময়টো কমাই আনক, যে বেছি কিমান সময় দিম মোবাইলটো। নাম্বাৰ থ্ৰী, দূৰত্বটো মেইনটেইন কৰক, মোবাইলটো দূৰত ৰাখি কামবিলাক কৰক। আৰু ৰাতি শোৱাৰ সময়ত বা এনেই থকাৰ সময়ত যেতিয়া মোবাইলটো যেতিয়া ইউজ নাথাকে, এটা আৰু সমীক্ষাটো কথা ইণ্টাৰেষ্টিং কথা এটা আপোনালোকে কওঁ, আচৰিত হ'ব যে এটা ৰিচাৰ্চে কৈছিলে যে 45% মানুহে মোবাইলটো কেতিয়া অফেই নকৰে, মানে 24 ঘণ্টাই অন থাকে। কিছুমান মানুহতো ৰাতি মোবাইলটো অফ কৰে, পুৱা অন কৰে, কিন্তু এনেকুৱা মানুহ আছে 45%, মানে এশজন মোবাইল ফোন বা স্মাৰ্টফোন ইউজাৰৰ 45 জন 45 জনে মোবাইলটো কেতিয়াও অন অফেই নকৰে, এইটো অন অন থাকে। তো চাওক, যিখিনি আমাৰ অদৰকাৰ সেইখিনি আমি কিয় এইখিনি আমি এক্সপ'জাৰ এটা লওঁ, কিয় মোবাইলটো আমি ৰাখোঁ আমাৰ নিজৰ লগত, চ' অলপ দূৰত ৰাখিব লাগে। তো এইখিনি কথা আশা কৰোঁ ভিডিঅ'টো আপোনালোকক হেল্প কৰিছে। চ' যদি হেল্প কৰিছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ধন্যবাদ।